আজি শেয়াৰ কৰিছোঁ সিম্পলকৈ বনাব পৰাকৈ এখন থালিৰ ৰেচিপি আৰু বনাবলৈও বহুত বেছি সময় নালাগে। প্ৰথমতে দাইলখিনিৰ কাৰণে ৰেডি কৰি লৈছোঁ। দাইলখিনি খুব ভালদৰে ধুই আধা ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছিলোঁ আৰু এয়া কচু মই ভালকৈ বাকলি গুচাই অকণমান গৰম পানীত নিমখ দি কচুখিনিও তিয়াই ৰাখিছিলোঁ। এয়া মই ইয়াতে মচুৰ আৰু মগু দাইল ব্যৱহাৰ কৰিছোঁ। এতিয়া দাইলত যিহেতু ঔটেঙাও দিম, গতিকে ঔটেঙাটো প্ৰথমতে ভালদৰে গুচাই লৈছোঁ। ঔটেঙাটো কাটি লোৱাৰ পিছত ভালদৰে আকৌ এবাৰ ধুই লৈছোঁ আৰু মই দাইলখিনি কুকাৰতে বহাম। আপোনালোকে কেৰাহীটো বনাব পাৰে। আৰু আমাৰ থালিখনত আছে বেঙেনাৰ ভৰ্তা বা বেঙেন ভৰ্তা। এটা বেঙেনা লৈছোঁ, ভালদৰে ধুই লোৱা আছে। এতিয়া এই বেঙেনাটো পুৰি ল'ম। অকণমান মিঠাতেল সানি লৈছোঁ। বেঙেনাৰ লগতে এটা নহৰু পুৰি লৈছোঁ আৰু আনফালে কুকাৰটো গেছৰ ওপৰত উঠাই দিছোঁ। অকণমান নিমখ দি কুকাৰটো এটা হুইচেল আহিব দিছোঁ। ঔটেঙা আৰু কচুখিনিও লগতে দি দিলোঁ। নহৰুটো আমাৰ পুৰি লোৱা হৈ গৈছে। এতিয়া নহৰুটো নমাই লৈছোঁ আৰু বেঙেনাটো আমাৰ সিজিছে। এতিয়া গেছটো অফ কৰি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। কুকাৰটো অফ কৰি দিলোঁ। প্ৰথমতে নহৰুখিনি গুচাই ল'লোঁ আৰু বেঙেনাৰ বাকলিটোও গুচাই ল'লোঁ। আৰু আমাৰ থালিখনত আছে কাচকলৰ বৰ। তাৰ কাৰণে দুটা কাচকল, দুটা আলুৰ সৈতে মই কুকাৰতে উঠাই দিছোঁ দুটা হুইচেল আহিবলৈ। এতিয়া প্ৰথমতে দাইলখিনি তেল মাৰি ল'লোঁ, পাঁচফোৰণ দিছোঁ আৰু ইয়াতে অকণমান হালধি দিছোঁ। এতিয়া দাইলখিনি ইয়াতে দি খুব ভালদৰে উতলিব দিছোঁ। ঔটেঙাখিনি অকণমান এনেকৈ ভাঙি দিছোঁ। একেবাৰে লাষ্টতে ইয়াতে ধনিয়াৰ পাত দি এইখিনি ঢাকি ৰাখিলোঁ। এতিয়া আমি বেঙেনাৰ ভৰ্তাখিনি বনাই ল'ম। মিঠাতেল দিছোঁ, মিঠাতেলতে টেষ্টটো বেছি ভাল হয়। গোটা জিৰা, তেজপাত, পিঁয়াজ দি ভালকৈ ভাজি ল'লোঁ। আদা, নহৰু, জলকীয়া পেষ্ট আৰু এটা বিলাহী সৰু সৰুকৈ কাটি গোটেইখিনি ভালকৈ ভাজি ল'লোঁ। সোৱাদমতে ইয়াতে এতিয়া নিমখ দিলোঁ আৰু মছলাৰ ভিতৰত ধনিয়াৰ গুড়ি, জিৰা গুড়ি, হালধি পাউডাৰ, জিৰা পাউডাৰ আৰু অকণমান ড্ৰাই মেংগ' পাউডাৰ, অকণমান গৰম পানী দি মছলাখিনিৰ সৈতে গোটেইখিনি ভাজি ল'লোঁ। ইয়াতে এতিয়া যিখিনি বেঙেনা ভাঙি ৰাখিছিলোঁ সেই বেঙেনাখিনি দি ল'লোঁ আৰু দুটা আলু বইল যে কৰি লৈছিলোঁ তাৰে এটা আলু ভালকৈ বইল হোৱাৰ পিছত পিটিকি ল'লোঁ। সেই আলুটো ইয়াতে এতিয়া দি দিছোঁ। গোটেইখিনি খুব ভালদৰে মিক্স কৰি ভাজি লৈছোঁ অলপ সময়ৰ কাৰণে আৰু আমাৰ বেঙেনাৰ ভৰ্তা ৰেডি হৈ গ'ল। একেবাৰে লাষ্টত ধনিয়া পাত দি নমাই ৰাখিলোঁ। এতিয়া বনাম কাচকলৰ বৰ। দুটা কাচকল, এটা আলু বইল কৰি লোৱাৰ পিছত ইয়াতে এতিয়া যি যি মছলা ব্যৱহাৰ কৰিছোঁ গোটেইখিনি মই ছাইডত লিখিয়ে দিছোঁ। আৰু ইয়াত দিছোঁ এচামুচ বেচন, এচামুচ পিঠাগুড়ি, ধনিয়াৰ পাত, এচামুচ আদা আৰু অকণমান কেঁচা জলকীয়া কাটি লৈ গোটেইখিনি ভালকৈ সানি ল'লোঁ। এতিয়া গৰম গৰম তেলত এটা এটাকৈ গোটেইখিনি এনেকৈ দি ফ্ৰাই কৰি ল'লোঁ। এনেকৈ বনোৱা কাচকলৰ পকৰি যিকোনো ধৰণৰ চচ, চাটনি বা চাহৰ লগতো খাব পাৰে বা ইয়াৰ কাচকলৰ কোফ্তা বনায়ো খাব পাৰে। এয়া আমাৰ কাচকলখিনি ফ্ৰাই কৰি লোৱাৰ পাছত এতিয়া ইয়াতে অকণমান মোৰ ওচৰত চিকেন আছিলে, চিকেনখিনি ফ্ৰাই কৰি লওঁ। চিকেনত যি যি মছলা ব্যৱহাৰ কৰিছোঁ গোটেইখিনি ছাইডত লিখিয়ে দিছোঁ। এটা ডিম দিলোঁ ইয়াতে আৰু এয়া সোৱাদমতে নিমখ দিলোঁ, আদা, নহৰু, জলকীয়াৰ পেষ্ট দিলোঁ। অকণমান ইয়াতে মই কৰ্ণফ্লাৱাৰ দিছোঁ। কৰ্ণফ্লাৱাৰ সলনি ইয়াতে ময়দা দিব পাৰে বা পিঠাগুড়ি দিব পাৰে। গোটেইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া এইখিনিও এনেকৈ ফ্ৰাই কৰি লৈছোঁ। চিকেনখিনি মই ড্ৰাই টাইপত বনাইছোঁ। একেবাৰে লাষ্টত ইয়াতে পিঁয়াজৰ পাত, অলপমান নৰসিংহৰ পাত দিলোঁ আৰু দুচামুচ পিঠাগুড়ি অকণমান পানীৰ সৈতে মিক্স কৰি সেইখিনিও দি ল'লোঁ। থালিখনত দিবলগীয়া আমাৰ গোটেই সামগ্ৰীখিনি প্ৰস্তুত হৈ গ'ল। এতিয়া মই থালিখন অকণমান এনেকৈ সজাই দেখুৱাইছোঁ আপোনালোকক। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।